Hello guys, good morning. Welcome to a new vlog. Today, মই ভিডিওটো আৰম্ভ কৰিছোঁ জাগিৰোডৰ পৰা, জাগিৰোড চহৰ আৰু আমাৰ সৈতে আমাৰ লগৰবিলাক আহিছে মাইনা তাতে বন্ধ কৰিব এতিয়া আমি আছোঁ জাগিৰোডত আৰু জাগিৰোডৰ পৰা গাড়ী মাত্ৰ এৰিছে ঘৰৰ পৰা সময় হ'ল কিন্তু ঘৰৰ পৰা ভিডিওটো আৰম্ভ কৰিব নোৱাৰিলোঁ এতিয়া আমি গৈছোঁ টেঘেৰিয়া পিকনিক স্পট ৱাটাৰফলটো আছে তালৈ গৈছোঁ তো ব'লক কেনেকুৱা লাগে ভিডিওটো আৰম্ভ কৰোঁ ইয়াৰ পৰা এই টেঘেৰিয়া ৱাটাৰফলটো গুৱাহাটীৰ পৰা প্ৰায় 52 কিলোমিটাৰ আৰু জাগিৰোড চহৰৰ পৰা প্ৰায় 19 কিলোমিটাৰ দূৰত্বত অৱস্থিত আল্টিমেট লাগিছে আল্টিমেট মেমৰি আল্টিমেট পিকনিক প্লেচ আৰু পাহাৰীয়া জেগা পূৰা মাজে মাজে আহি আছোঁ এয়া সন্মুখত আমাৰ টেঘেৰিয়া প্লেচটো আছে পাহাৰলৈ যাব লাগিব ওপৰলৈ টিকেটটো কৰি ল'লোঁ মানে সোমাবলৈ টিকেট লাগিব আৰু টিকেটটোত আছে 250 টকা টেঘেৰিয়া জলপ্ৰপাত 250 টকা আছে টিকেটটোত 250 টকা এতিয়া গোটেইখিনি বস্তু গাড়ীৰ পৰা নমালোঁ খানাৰ যিখিনি বস্তু আছে চব নমালোঁ আৰু এতিয়া আমাৰ দাদাই চাহ বনাইছে মানে কি চাহ খাই ল'ম চাহ খোৱাৰ পিছত বাকীবিলাক হৈ থাকিব মাংস আছে আৰু দালি আৰু কিবা আৰু যিবিলাক হয় আৰু চাহৰ সৈতে খাবলৈ বেড আনিছে বেড আৰু চাহ বনাইছে এয়া A few moments later. পিকনিকটো প্ৰত্যেকবাৰে আহোঁ কিন্তু আমাৰ লগৰবিলাকৰ লগত আহোঁ মানে কি একেলগে পঢ়া বা ডাঙৰবিলাকৰ সৈতে আহোঁ ভাল লাগে কিন্তু এবাৰ আহিছোঁ সৰুবিলাকৰ সৈতে টামামেণ্ট গৈ পাৰ্টিয়ে পাৰ্টি ওপৰলৈ পাহাৰৰ ওপৰত এতিয়া উঠি আহি আছোঁ ভালকৈ দেখাব ট্ৰাই কৰিম আৰু কিমান পাৰ্টি আছে 4-5টা পাৰ্টি পাৰ হৈ আহিছোঁ অলৰেডি লাগিছেনে একো নহয় কৈছিলে নহয় বেয়া প্লেচ ভাল নালাগিব সকলো কৈছে একদম ভাল লাগিছে নাই প্লেচটো ভাল লাগিছে নাই চোৱা এবাৰ চোৱা এবাৰ চাই লোৱা এই আমাৰ নাইডু আগত নাইডুৱে আমাৰ প্লেচ দেখুৱাই আছে নাইডু অকণ ধৰি দিয়া চাবা দেই তই এতিয়া আহিছোঁ আমি ঘৰতে চাই আহিলোঁ হয় নেকি ওপৰলৈ গৈ থাকিলেতো ভালে লাগে গৈছোঁ গৈ আছোঁ ওপৰলৈ গৈ থাকিলে ভালে লাগে কিন্তু ৰিক্সি হৈ যায় কাৰণ এফালে মোবাইলটো আৰু আনফালে পিছল আছিল ভয় লাগে তথাপিও অলপমান আহিছোঁ আৰু অনুভৱৰ কাৰণে মামাক বোলে যাব দিয়া গম পাইছেনে কি হ'ল কেছটো কৈ দে লগ পালোঁ ফন্দা-ফন্দি হ'লোঁ মাকে কৈছে মামাক যাব দিয়া নমস্কাৰ দেই ডাইৰেক্ট মামা বনাই দিলে মামা এই চিংগুল মানুহজনক ইমান নিৰীহ মানুহজনক মামা বনালে ডাইৰেক্ট বিপ্লৱ তুমি কি ক'বা বিপ্লৱ তুমি কিবা এটা কমেণ্ট কৰা তাক চিংগুলে নহয় মাইনা কান্দিটো কিয় দুখ লাগিছে নে চিংগুল সন্থাৰ সভাপতি অ' ৰা মাইনাক এনেকৈ দিলে তুমি খালি ছোৱালী চাবা মই কৈ দিম কিন্তু কৈ দিম
এইজনে কৈ আছিলে ইয়াত আহিলে ভাল নালাগে বোলে, খালি পথাৰখনেই আছে। ভাল নালাগে বুলি কৈছিলোঁ, এতিয়া গম পাইছোঁ ভালে লাগে। ভাল লাগে অঁ। এতিয়া খানা পিনা দেৰিকৈ হ'ব, কিন্তু এতিয়া মেইন হৈছে আমাৰ ডান্স হ'ব লাগিব, গোটেই ডান্স হ'ব। এতিয়া ডান্স দেখাইছোঁ, গোটেই কেইটামান ডান্স কৰিব পাৰে। ব'লক hour later. খানা খোৱাৰ সময়, গতিকে খানা আৰম্ভ কৰিছে। মই খোৱা নাই, মুনু খোৱা নাই, মাইনা খোৱা নাই, তেনেকুৱা খোৱা নাই। খানা খাব আৰম্ভ কৰিছে আমাৰ ইটোহঁতে, আমাৰ বন্ধুহঁতে। ৰমনদা ভগাই আছে। One eternity later. The next day. তো গাইজ আজিৰ ভিডিঅ'টো এইখিনি আছিলে। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকনটো দবাই দিব। তো আজি